নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ আঘোণ মাহত যদি এই সংকেত পায় কাকো নক'ব আপোনাৰ ভাল দিন আহি গ'ল বন্ধু বান্ধৱীসকল আঘোণ মাহ অত্যন্ত পবিত্ৰ মাহ এই আঘোণ মাহ মা লক্ষ্মীৰ প্ৰিয় মাহ যিহেতু আঘোণ মাহত লক্ষ্মীক গৃহলৈ আদৰা হয় লক্ষ্মীস্বৰূপ ধানেৰে উপচি পৰে সকলোৰে ভঁৰাল শাস্ত্ৰত এনে কিছুমান সংকেতৰ কথা উল্লেখ আছে যিবোৰক অত্যন্ত শুভ মনা হয় আঘোণ মাহত যদি আপুনি এই সংকেত পায় তেন্তে আপুনি অখণ্ড সৌভাগ্যৰ অধিকাৰী হ'ব জীৱনত সফলতা লাভ কৰিব আৰ্থিক উন্নতি হ'ব পাৰিবাৰিক সম্পৰ্ক মধুৰ হ'ব মুঠৰ ওপৰত আহিবলগীয়া দিন আপোনাৰ অত্যন্ত মংগলময় হ'ব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকণটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানোৱা আহক সেই বিশেষ সংকেতৰ বিষয়ে এক নম্বৰতে আমাৰ প্ৰত্যেকৰে ঘৰতে কম বেছি পৰিমাণে জেঠী থাকে শাস্ত্ৰ অনুসৰি এই জেঠী যি ঘৰত থাকে সেই ঘৰত সুখ শান্তি সদায়ে বৰ্তি থাকে জেঠী কেতিয়াও মাৰিব নালাগে এই আঘোণ মাহত যদি আপোনাৰ ঘৰৰ তুলসী গছৰ আশে পাশে জেঠী দেখা পায় তেন্তে বুজিব তুলসী মাৰ আশীৰ্বাদ প্ৰাপ্তি হ'ব যাৰ ফলত আপোনাৰ কৰ্মক্ষেত্ৰত ব্যাপক উন্নতি হ'ব কৰ্মক্ষেত্ৰত থকা সকলো বাধা দূৰ হ'ব দুই নম্বৰতে যদি আপোনাৰ ঘৰত কলা পৰুৱা বৃদ্ধি পায় বা কলা পৰুৱাই ঘূৰণীয়া হৈ কিবা খাই থকা আপুনি দেখা পায় তেন্তে বুজিব খুব সোনকালে আপোনাৰ আৰ্থিক উন্নতি হ'ব হঠাৎ ধন প্ৰাপ্তি হ'ব তিনি নম্বৰতে আঘোণ মাহত যদি আপুনি সপোনত ঝাৰু দেখা পায় তেন্তে আপুনি অখণ্ড সৌভাগ্যৰ অধিকাৰী হ'ব যিহেতু ঝাৰুক মা লক্ষ্মীৰ প্ৰতীক মনা হয় যদি এই আঘোণ মাহত সপোনত কোনো মহিলাই ঝাৰু মাৰি থকা দেখা পায় বা নিজে ঝাৰু পৰা দেখে তেন্তে এই সপোনৰ কথা কাকো নক'ব এই সপোনৰ অৰ্থ হৈছে আপোনাৰ খুব সোনকালে বেয়া সময়ৰ সমাপ্তি ঘটিব আহিবলগীয়া দিন অত্যন্ত মংগলময় হ'ব চাৰি নম্বৰতে আঘোণ মাহত যদি বগা ফেঁচা আপোনাৰ ঘৰত প্ৰৱেশ কৰে তেন্তে বুজিব স্বয়ং মা লক্ষ্মী আপোনাৰ ঘৰলৈ আগমন ঘটিছে বগা ফেঁচাক লক্ষী ফেঁচা বুলি কোৱা হয় ইয়াৰ ফলত আপোনাৰ আৰ্থিক সমস্যা দূৰ হ'ব টকা পইচাৰ অভাৱ দূৰ হ'ব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই যদিহে ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ